মই বৰ্তমান উপস্থিত আছো সোনাপুৰত আৰু সোনাপুৰ নাজিৰাঘাটৰ টোল গেটৰ পৰা প্ৰায় 1 কিলোমিটাৰ ব্যৱধানত মই বৰ্তমান উপস্থিত আছো আৰু আজিৰে পৰা যি নাজিৰাঘাট টোল গেটত বা দেখৰ সমূহ টোল গেটত টোলক বৃদ্ধি কৰা হৈছে তেনে ক্ষেত্ৰত এই ৰাজপথৰ পৰিৱেশ দেখুৱাই আছো এয়া হ'ল ৰাষ্ট্ৰীয় ঘাইপথ সোনাপুৰ নাজিৰাঘাট টোল গেটৰ পৰা ব্যৱধান 1 কিলোমিটাৰ আৰু 1 কিলোমিটাৰ ব্যৱধানৰ ভিতৰত আচলতে এনে ধৰণৰ পৰিৱেশ দেখা গৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ উল্লেখ কৰিব লাগিব আজিৰে পৰা পুনৰ কৈছো আজিৰে পৰা বৃদ্ধি কৰা হৈছে টোল কৰ তাৰ সমান্তৰালকৈ কিন্তু পথাচাৰিয়ে লাভ কৰা নাই সুচল বাটপথ টোল কৰ বৃদ্ধি হৈ আছে প্ৰতি বছৰে আমি বাতৰি সম্প্ৰচাৰ কৰি আছো 1 এপ্ৰিলত বিগত 2022 চনত বৃদ্ধি হৈছিলে 2023 চনত বৃদ্ধি হৈছিলে 1 এপ্ৰিলৰ দিনাখন আৰু আজি 2024 চনৰ 3 জুনৰ দিনাখন মাজনিশা 12 বজাৰ পৰা বৃদ্ধি হ'ল টোল কৰ কিন্তু টোল কৰ বৃদ্ধিৰ পাছতো আচলতে যি আচলতে লাভ কৰিব লাগিছিল সুব্যৱস্থা পথাচাৰিয়ে ৰাষ্ট্ৰীয় ঘাইপথত বাহন চলাচলৰ ক্ষেত্ৰত তেনে ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথৰ যি বিভিন্ন অংশত ভগা দুৰ্ভোগ ভুগিছে যাত্ৰীয়ে বিভিন্ন অংশত আচলতে ভাঙি আছিলে গাঁতৰ সৃষ্টি হৈছে সেই গাঁতসমূহ মেৰামতিৰ ক্ষেত্ৰত ব্যৱস্থা কৰা নাই তেনে ক্ষেত্ৰত আজি সোনাপুৰৰ টোল গেটৰ পৰা 1 কিলোমিটাৰ ব্যৱধানত এই পৰিৱেশ আৰু বাটত এক পথ নহয় যেন নৈ আচলতে এখন নৈৰ ওপৰত যেন বাহন চলিছে তেনেধৰণৰ পৰিৱেশ এটা সৃষ্টি হৈছে আৰু আচলতে পূৰ্বতে উল্লেখ কৰিছোঁ যে সোনাপুৰ নাজিৰাঘাটৰ পৰা মাত্ৰ 1 কিলোমিটাৰ ব্যৱধানৰ ভিতৰত এই দৃশ্য আমি দেখুৱাইছোঁ আৰু নিশ্চয়কৈ উল্লেখ কৰিব লাগিব একাঁঠু পৰ্যন্ত পানী হৈছে আৰু যি পথৰ এচুৱা আচলতে বাহন এই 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 পথচোৱাৰ এচুৱা অংশ ওখ যাৰ বাবে আচলতে বাহনসমূহ চলাচল কৰিছে কিন্তু পথৰ কাষেৰে আচলতে বাহনসমূহ যাব নোৱাৰিব কাৰণ একাঁঠু পৰ্যন্ত পানী হৈছে আৰু সৰু যিসমূহ লঘু যান বাহন আছে সেইসমূহ চলাচলৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু নিশ্চয়কৈ পথৰ দুৰৱস্থা আৰু টোলকৰ বৃদ্ধি এক চিন্তনীয় বিষয় এই পথটোত আপুনি একাঁঠু পানী এই চৰকাৰখনে মানে উন্নতিৰ মানে এয়া হৈছে ফোপোলা এটা স্বৰূপ কাৰণ এই চৰকাৰখনে আপোনাৰ আপোনাৰ মানে মাৰ্কেটিং কৰাৰ বাহিৰে তেওঁলোকে মানে কাম কৰিছোঁ বা উন্নতি কৰিছোঁ বোলে মাৰ্কেটিং কৰাৰ বাহিৰে একো নকৰে এই কংসমামা চৰকাৰখনে আপোনাৰ দিনক দিনে আপোনাৰ কৰ বৃদ্ধি মূল্য বৃদ্ধি আপোনালোকে বঢ়াই গৈ আছে আজি আপোনাৰ টোল গেটত আপোনাৰ আপোনাৰ 3 পইণ্ট কিবা কি সংখ্যা কিবা এটা তেওঁলোকে কৰ আপোনাৰ বৃদ্ধি কৰিছে কিন্তু এই আপোনাৰ যোনটো আপোনাৰ পথ এই পথটো আপোনাৰ একাঁঠু পানী কিন্তু সাধাৰণ ৰাইজক তেওঁলোকে সুবিধা একো প্ৰদান কৰিব পৰা নাই টোল গেট কৰ্তৃপক্ষই বা চৰকাৰ পক্ষই হয় পাহাৰৰ পৰা পানী ঢল নামি আহিছে এই অবৈধ মাটি খনন চলি আছিল আগৰ পৰাই তেতিয়াও কোনোবা মানে এনেকৈ ক'ব পৰা যায় যে বিজেপিৰ কোনোবা মানে আগশাৰী নেতাৰ আশীৰ্বাদত মানে এই মাটি খনন ডিমৰিয়াটো আৰু মাটি খননৰ কথা ক'বলৈ গ'লে আৰু বহুত ডাঙৰ কথা কাৰণ মাটি খনন চলিছিল এই আপোনালোকে কাষতে দেখিব পাৰিব যে এই মাটি খননৰ ফলতেই এয়া আজি এয়া অৱস্থা কিন্তু এতিয়ালৈকে বা বন বিষয়া বা কোনো বা প্ৰশাসনে কোনো বিহিত ব্যৱস্থা এতিয়ালৈকে গ্ৰহণ কৰা হোৱা নাই আপোনাৰ কালিৰ নিশা কিনকিন এজাক বৰষুণতে পথৰ এই দুৰ্ভগীয় অৱস্থা মানে চৰকাৰখনে মানে তেওঁলোকে কৰিব বিচাৰিছে কি আমাৰ প্ৰশ্ন হৈছে যে আপোনালোকে সাধাৰণ ৰাইজক এনেকৈ মাধমাৰ খুৱাই আপোনালোকে এই পথ আপোনালোকে আমাক আশীৰ্বাদ হিচাপে দি আমাক মানে আপোনালোকে এয়াই আপোনালোকৰ কি উন্নতিৰ ফপলা স্বৰূপ নেকি